Hello Raisokol, welcome back to my YouTube channel. I hope you all are doing good. আজি আৰু এটা নতুন ভিডিঅ'ৰ হৈতে মই ব্ৰহ্মাস্ত্ৰ পাব্লিক ডিমাণ্ডৰ তৰফৰ পৰা আপোনালোকৰ আগত আহি হাজু হৈছো। আজিৰ মোৰ এই ভিডিঅ'টি কিছু বেলেগ হ'ব। Some different as compared to my other videos. কেইদিনমান আগৰ পৰা কন্টিনিউয়াছলি হৈ থকা প্ৰবল বৰষুণৰ ফলত বৰ্তমান অসমৰ প্ৰায় অঞ্চলেই বানপীড়িত হৈছে। এই অঞ্চলবোৰত বাস কৰা লোকসকলে নিজৰ সপোনৰ ঘৰবাৰী, সম্পত্তি আদি সকলো এৰি আশ্ৰয় বিচাৰি স্কুল, কেম্প আদিৰ দৰে আশ্ৰয়স্থলীলৈ যাব লগা হৈছে। বৰ্তমান অসমৰ পৰিস্থিতি সঁচাকৈয়ে বেয়া। কিছুমান ঠাইতো বানৰ এনে প্ৰকোপ পৰিছে যে মানুহৰ ঘৰ-দুৱাৰ, পোহনীয়া জীৱ-জন্তু, গছ-গছনি, মানুহ আদি পৰ্যন্ত বানি উটুৱাই নিছে। আমাৰ কেমেৰাত বন্দী হোৱা এনে কেইটামান ক্লিপ চাওক। এই ক্লিপ দুটা চাই নিশ্চয় আপোনালোকে কিছু হলেও ধৰিব পাৰিছে অসমৰ পৰিস্থিতি বৰ্তমান কেনে। As you all are know that Assam is a agricultural state. অসম এখন কৃষি প্ৰধান দেশ। এতিয়া আপোনালোকে নিশ্চয় অনুভৱ কৰিবই পাৰিছে যে এই বানৰ সময়ত অসমৰ কৃষকসকলৰ কি অৱস্থা হয়। অসমৰ কৃষকসকলৰ সঁচাকৈয়ে এই বানৰ সময়ত পানীত হাঁহ নচৰাৰ দৰে হয়। অসমৰ বানপানীৰ সমস্যাৰ সমাধানৰ বাবে অসম চৰকাৰে কাৰ্য কৰাৰ সময় বৰ্তমানে আহি পৰিছে। আজিৰ ভিডিঅ'টি এইখিনিয়ে আছিল। আজি মই এই ভিডিঅ'টি মোৰ বাকিবোৰ ভিডিঅ'তকৈ কিছু বেলেগ বনালো। আশা কৰোঁ মোৰ বাকিবোৰ ভিডিঅ'ৰ দৰে এই ভিডিঅ'টিও আপোনালোকে ভাল পাইছে। যদি মোৰ এই ভিডিঅ'টি আপোনালোকে ভাল পাইছে তেনেহলে লাইক কৰিবলৈ নাপাহৰিব আৰু যদি আপোনালোকে মোৰ চেনেলত নতুন তেনেহলে সাবস্ক্ৰাইব কৰিব and to get notification click the bell icon.